সকলোকে নমস্কার জানাইছো টাই ওয়াল ইউটিউব চ্যানেল লৈ। আজি এটা মিনি ব্লগ এটা আনিব বিচাৰিছো, দেখাব বিচাৰিছো আপোনালোকক, যে সেইদিনাখন মোৰ দাদা এজনে কৈছিলে যে তুমি নদী বান্ধোনৰ ওপৰত এটা ভিডিঅ' বনোৱা, কাৰণ আমাৰ বুইদিহিং নদীটো বহুত মানে পানী সেইদিনাখন বাঢ়িছিলে, তাৰ বাবে মানে গৰা খহি গৈছে। গৰা খহনীয়াৰ ক্ষেত্ৰত আজি এই ব্লগটো বনাইছোঁ, মানে ইমানেই খহিছে যে কেমেৰাটো এইফালে দেখাই দিয়া। আগত মানে বহুত মানে কমচে কম বহুত দূৰত আছিলে আমাৰ এই মাটিখিনি, সেই মাটিখিনি মানে এতিয়া গৰা খহাৰ পৰা বহুত মানে এতিয়া বুইদিহিং নদীটো বহুত ডাঙৰ হৈ গ'ল। ইমান মানে আগত ইমান ডাঙৰ নাছিলে যে এতিয়া ইমানে খহিব বিচাৰিছে। আমাৰ ইফালে ছাইডত আছে আমাৰ পাৰমুখ গাঁওখন, তো মানে কমচে কম মানে গাঁও এতিয়া এইখিনি পথাৰ হয় পৰা, পথাৰৰ ইফালে ছাইডত জানটো আছে, ইয়াৰ পৰা কমচে কম 60 ফুটমান হ'ব। তাৰপিছত কেমেৰাটো এইফালে দেখাই দিয়া, ইয়াৰ পৰা এনেকৈ কৰিখিনি আমাৰ পাৰমুখ গাঁৱৰ এইফালেদি গৈছেগৈ। তাৰপিছত ইফালে কৰিখিনি আকৌ মিৰিকা মাজুলীৰ ফালে গৈছে, মিৰিকা মাজুলীৰ ফালে ওলাই গৈখিনি যোনটো জানটো একদম নদীত পৰিছেগৈ। কাৰণ এটা সময়ত যে এই গৰা খহাই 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 গৈ গৈ এই 60 ফুটৰ ইয়াত পাবগৈ, জানটো পোৱাৰ লগে লগে গোটেই পানী সোমাই যোৱাৰ লগে লগে এইফালে জানে জানে এইফালে মানুহৰ বহুতো খেতি বাতি আছে, মানে বানপানী পাছত মানে পুৰা নদী পানীয়ে সোমাব। নদী পানী সোমোৱাৰ লগে লগে মানে খেতি বাতি বহুত নষ্ট হ'ব পাৰে, কাৰণ এইফালে বহুত খেতি কৰা হয়। আৰু লগতে আমাৰ যোনটো পাৰমুখ গাঁও আছে এইফালে ছাইডতো পানী সোমাই যাব এটা সময়ত, কিন্তু এতিয়া নহয় যে কমচে কম 3-5 বছৰৰ মূৰত মানে এই মানে নদীখন কমচে কম মানে আমাৰ জানৰ লগত যদি সংযোগ হৈ যায় তেতিয়া মানে গোটেই পানী হ'ব পাৰে। কাৰণ আজি এই ক্ষেত্ৰতে মানে ভিডিঅ'টো বনাইছিলোঁ যে এজন দাদাই কোৱাৰ কাৰণে মই ভিডিঅ'টো বনাব ল'লোঁ। গৰা খহি আছে, আগত কেমেৰাটো এইফালে দেখাই দিয়া, এইফালে ছাইডৰ আমাৰ আগত 1922ত মানে যেতিয়া ডিব্ৰুগড়ৰ পৰা পাৰমুখ গাঁৱৰ মানুহখিনি আহিছিলে তেতিয়া এইফালে এখন আমাৰ গাঁও আছিলে, গাঁও থকা আছিলে এই নদীৰ ক্ষেত্ৰত মানে বুইদিহিং নদীয়ে যেতিয়া গৰা খহাই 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 অহাৰ কাৰণে মানুহবিলাক মানে ইফালে ছাইডলৈ গুচি গ'ল, য'ত মানে সমতল ভূমি থকাৰ ইফালে ছাইডত গুচি যোৱাৰ বাবে মানে এতিয়া মানে এনেকুৱা পৰিস্থিতি হৈছে। এটা সময়ত মানে এই গাঁও আছে গাঁওফালে মানে ফালৈ কাটিব পাৰে তেনেকুৱা এটা অনুভৱ কৰিছে গাঁওবাসীসকলে। তো মানে নদী গৰা খহনীয়াৰ ক্ষেত্ৰত মানে কেনেদৰে সহায় কৰিব তাৰ ক্ষেত্ৰতে আমি সেইটোৱে ভাবিছোঁ, যিমান মানে নিউজ চেনেল আছে তেওঁলোককো জনাইছোঁ, তেওঁলোকে আহি এবাৰ হ'লেও চাই যায় যে ইমানেই খহিছে যেন যাতে মানে নখহিবৰ বাবে কিবা বান্ধোন ক্ষেত্ৰত মানে চৰকাৰে কিবা হেল্প কৰিব পাৰে নেকি, তাৰ ক্ষেত্ৰতে আজি জনাইছিলোঁ যেন আজি বিগত কমচে কম আমি সৰুৰ পৰা ডাঙৰ হ'লোঁ তেতিয়া মানে দেখিছোঁ আমি ইয়াতে গা ধুব আহোঁ, কিন্তু তেতিয়া ইমান খহা নাছিলে, বহুত দূৰত আছিলে, দূৰত থকাৰ বাবে। আৰু লগতে এতিয়া ইমানেই খহিছে নহয় খহাৰ ক্ষেত্ৰত মানে এইবাৰ 2-3 দিন হৈ গ'ল মানে বানপানীৰ নিচিনা হ'বলৈ হৈছে, বহুত পানী ওপৰ পাইছিলেহি মানে এতিয়া এইবাৰ বহুত খহিলে। যোৱা বছৰ মই আহোঁতে ইমান খহা নাছিলে, এইবাৰ মানে ছাইডটো সলনি কৰিব বিচাৰিছে নেকি বুইদিহিং নদী। এই বুইদিহিং নদীখন আহিছে আমাৰ মাৰ্ঘেটাইদি ফালৈ কাটি হৈ আহিছে, মানে ইমানেই পানী মানে এইফালে হৈ এইখিনি ডাইৰেক্ট মানে দুলীয়াজান এইফালে হৈ গৈ ওলাইছেগৈ। কাৰণ এটা সময়ত মানে এনেকুৱা পৰিস্থিতি এটা হ'ব বিগত কমচে 5-6 বছৰৰ পাছত যে নদীটো এক ছাইড ফালৈ কাটি যাব, কাৰণ বেছি মানে খুব সামথিং 4-5 CS 6 ধৰিছোঁ, ইয়াৰ পৰা 60 ফুটহে আছে, 60 ফুট থকাৰ কাৰণে মানে আজি হঠাৎ মনত পৰিলে যে ভিডিঅ'টো ব্লগটো বনাওঁ। লগতে আজি ইমানেই ক'বলৈ বিচাৰিছোঁ যাতে পাৰিলে শ্বেয়াৰ কৰিব আৰু মানে লাইকটো মাৰিব যাতে কেনেকুৱা হ'ল মানে কি মানে কেনেকুৱা ডিচিশ্যন আৰু কমেণ্ট বক্সত জনাব। তো আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। এতিয়া দেখিছে আপোনালোকে পানী কিমান বাঢ়ি গৈ আছে, দুদিনৰ পাছত কিমান কমিলে, এতিয়া ইয়াত উপচি পানী এই ওচৰ পাইছিলেহি। তো মানে আজি এই ভিডিঅ'টো আপোনালোকে দেখাব বিচাৰিছোঁ,
দাদা আমি ভিডিও বনাই আছো, মানে এই আপোনালোকৰ এই নদী বান্ধোনৰ ক্ষেত্ৰত মানে গড়া বেছি খহিছে। আমি আহিছোঁ আপোনাৰ পাৰমু গাঁৱৰ পৰা আহিছোঁ, কাৰণ এই নদী বান্ধোনৰ ক্ষেত্ৰতে আমি ভিডিঅ' বনাইছোঁ, কাৰণ গড়া খহি আছে। তাৰ ক্ষেত্ৰত আপুনি কিবা দুআষাৰমান ক'ব নেকি এই নদী গড়া খহনীয়াৰ ক্ষেত্ৰত? হয়, বহুত গৰম, বহুত গৰম, নদী খহি গৈছে, এইবিলাক এইবিলাক দেখিছোঁ, তহঁতি তোমালোকেতো দেখিছাই আৰু আপোনালোকেও দেখিছেই। বহুত কষ্টতে মই এতিয়া মোৰ পাৰমুখত নাথাকোঁ, হয় বহুত দূৰত থাকোঁ, খৰি খৰি নিব আহিছোঁ, ঘৰত পানীৰ কাৰণে খৰি অভাৱ হৈ গৈছে, তো বিচাৰি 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 বহুত দূৰ আহিলোঁ, ইয়াতে বাঁহ চাহ পানৰ অলপ খাই লৈ গৈছোঁ, ঘৰত ল'ৰা ছোৱালী আছে, দাদা নেকান্দিব নেকান্দিব,